नमस्कार आपनालोक सकलोके मय मोर युट्युब च्यानेल नलिनीकान्त डेकालै स्वागतम जनाइछो सारबाइदे हकल आजि मय एखन विद्यालय केने कय फिट इन्डिया मुभमेन्ट रेजिस्ट्रेशन करिब लागे आरो रेजिस्ट्रेशन करा होवार पिसत केने धरने एखन सर्टिफिकेट डाउनलोड करिब लागे हे गुटेखिनि कथा कबर कारणे चेष्टा करिम लगते फिट इन्डिया मुभमेन्ट रेजिस्ट्रेशन करिबर कारणे कि डकुमेन्ट्सर प्रयोजन हय बा आगते आपनालोके कि रेडि करि लब लागिब हे गुटेखिनि कथा ए भिडियोटुर जुरियते आपनालोकक जनाबर कारणे चेष्टा करिम सर बैदे अक आपनलोगे जदि मोर चेनेल दो सब्सक्राइब करा नाय अनुग्रह करि आजे चेनेल दो सब्सक्राइब करिबो आरो लगते ओसरे थका बेल आइकन तो प्रेस करि अल नोटिफिकेशन कय धरिबो ए चेनेल दो जुरियते विभिन्न धरनर स्कूल रिलेटेड टीचर रिलेटेड आरो स्टुडेन्ट रिलेटेड इनफर्मेशन आमी लय आहिबो कारणे चेष्टा करू सर बैदे अक आमार प्रधानमंत्री नरेन्द्र मोदी महोदय 2020 চনতে এটা কাৰ্যসূচী আৰম্ভ কৰিছিল ফিট ইণ্ডিয়া মুভমেণ্ট বুলি অৰ্থাৎ ফিট ইণ্ডিয়া মুভমেণ্ট কাৰ্যসূচীৰ প্ৰধান উদ্দেশ্য আছিল অৰ্থাৎ নিজকে ফিট কৰি ৰখা আৰু ফিট কৰি ৰাখিবৰ কাৰণে তেওঁ গুৰুত্ব প্ৰদান কৰিছিল যিহেতু ঘৰখনৰ পিছতে স্কুলখন হৈছে এনেকুৱা এখন ঠাই য'ত নেকি ছাত্ৰ ছাত্ৰীসকলে নিজকে ফিট কৰি ৰখাৰ এটা প্লেটফৰ্ম পায় গতিকে প্ৰত্যেকখন বিদ্যালয়ে ফিট ইণ্ডিয়া মুভমেণ্ট কাৰ্যসূচীত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আৰু এখন চাৰ্টিফিকেট ডাউনলোড কৰিব লাগে গতিকে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব প্ৰথমতে সেই কথাখিনি জানি লওঁ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হলে পোনপ্ৰথমতে আপোনালোকক এটা জিমেইল একাউণ্ট লাগিব আৰু এই জিমেইল একাউণ্ট লাগিব লগতে আপোনালোকক এটা পাছৱৰ্ড লাগিব জিমেইল একাউণ্ট আৰু পাছৱৰ্ড তাৰ পিছত আপোনালোকৰ লাগিব বিদ্যালয়ৰ নোডেল টিচাৰ অৰ্থাৎ যিজন শিক্ষকে এই ফিজিকেল এডুকেশ্যনৰ ওপৰত গুৰুত্ব প্ৰদান কৰে বা ফিজিক্যাল এডুকেশনের ক্লাস বিলাকৰ গুরুত্ব প্রদান করে নুডেল টিচার হিসেবে তেখেতক যাক সিলেক্ট করা হয়েছে সেই শিক্ষকজনের নাম লাগিব দুই নম্বরে হল নুডেল টিচার তিন নম্বরতে আপনার বিদ্যালয়ত থাকা খেলপথারখনের স্কুয়ার ফিট লাগিব অর্থাৎ দীঘল আর বহল পূরণ করে দিলে স্কুয়ার ফিট ওলাই কিমান স্কুয়ার ফিট আছে সেই স্কুয়ার ফিট লাগিব তিন নম্বর চারি নম্বরতে বিদ্যালয়খনের খেলপথারখনের দীঘলে ফুটত কিমান অর্থাৎ কিমান ফুট দীঘল 200 ফুট 300 ফুট 100 ফুট কিমান ফুট দীঘল সেই জোখটো লাগিব পাঁচ নম্বৰতে লাগিব বিদ্যালয়খনৰ খেলপথাৰখনৰ এখন ফটো আৰু ফটোখনৰ চাইজ কি হ'ব লাগিব 2 MBতকৈ কম হ'ব লাগিব 2 MBতকৈ বেছি হ'ব নোৱাৰিব এই গোটেইখিনি হোৱাৰ পিছত এই আপোনালোকৰ বিশেষ আৰু তেনেকুৱা কোনো কথা নাই আপোনালোকে এই তথ্যখিনি দিয়াৰ পিছত ছয় নম্বৰতে আহিব বিদ্যালয়খনত ফিজিক্যাল এডুকেশনের ক্লাস কেতিয়া করা হয় বা কিমান টাইম করা হয় এইখিনি আপনাদের যেটা ফিল আপ করবলৈ যাব সেই কথাখিনি দিব লাগিব তারপর যেটা আপনি সাবমিট করব সাবমিট করার পিছত কি করব পারিব আপনি সার্টিফিকেট ডাউনলোড করব পারিব এই প্রসেসর জড়িয়ে আপনাদের কি করব লাগিব আপনাদের ফিট ইন্ডিয়া মুভমেন্ট কার্যসূচী নিজের বিদ্যালয়খনত রেজিস্ট্রেশন করে সার্টিফিকেট ডাউনলোড করব লাগিব গতিকে ফিট ইন্ডিয়া মুভমেন্টত কি করব পারি রেজিস্ট্রেশন মোবাইলতো করব পারি আর কম্পিউটারতো কৰিব পাৰি মোবাইলত কম্পিউটাৰ একে প্ৰচেছ হয় মোবাইলত কৰিবৰ কাৰণে আপোনালোকে প্ৰথমতে যাওক এই মোবাইলৰ গুগল ক্ৰম ব্ৰাউজাৰটো ক্ৰম ব্ৰাউজাৰত যোৱাৰ পিছত আপুনি ক্ৰম ব্ৰাউজাৰত গৈ চাৰ্চ কৰি দিয়ক ফিট ইণ্ডিয়া মুভমেণ্ট বুলি যেতিয়া আপুনি ফিট ইণ্ডিয়া মুভমেণ্ট বুলি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিলে আপোনাৰ অকণমান তলত কি দেখা পাব ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন দেখা পাব আপুনি এতিয়া ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰি দিয়ক রেজিস্ট্রেশন অপশনটো ক্লিক করার পিছত আপুনি তাত তথ্যখিনি দিব লাগিব আৰু দিয়াৰ পিছত আপুনি সুন্দৰকৈ রেজিস্ট্রেশন কৰিব পাৰিব তাৰ আগতে আপুনি এটা কাম কৰক মোবাইলত যেতিয়া আপুনি ক্ৰম ব্ৰাউজাৰটো খুলিব ওপৰতে চাওক আপুনি তিনিটা ডট দেখা পাব সেই তিনিটা ডটত ক্লিক কৰি তলত আপুনি ডেস্কটপ সাইট কৰি দিয়ক ডেস্কটপ সাইট কৰি দিয়াৰ উদ্দেশ্যটো হল আপুনি যদি ডেস্কটপ সাইট কৰি দিয়ে মোবাইলত যেনেকুৱা ধৰণে স্ক্রিনখন কল খাব আপোনাৰ সরি লেপটপত যেনেকুৱা ধৰণে স্ক্রিনখন খোল খাব মোবাইলত ঠিক তেনেকুৱা ধৰণে স্ক্রিনখন খোল খাব তেনেহলে ছাৰ বাইদেউসকল আহক মই এতিয়া আপোনালোকক লেপটপত কেনে ধৰণে এই ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেই প্ৰচেছটো দেখুৱাম আপোনালোকে এই গোটেইখিনি কথা মোবাইলতো কৰিবৰ কাৰণে সক্ষম হ'ব ফিট ইণ্ডিয়া মুভমেণ্ট কাৰ্যসূচীত বিদ্যালয়খন ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে লেপটপৰ জৰিয়তে ইয়াতে আপুনি টাইপ কৰক ফিট ইণ্ডিয়া মুভমেণ্ট ফিট ইণ্ডিয়া মুভমেণ্ট টাইপ কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণে আহিব আৰু তলৰ যিটো অপশ্যন আছে এই ৰেজিষ্ট্ৰেশ্যন যিটো অপশ্যন আছে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰক ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আহিব যদি আপুনি আগতীয়াকৈ ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে তেতিয়াহ'লে লগ ইন কৰিব লাগিব আৰু যদি আপুনি আগতীয়াকৈ ৰেজিষ্ট্ৰেশ্যন কৰা নাই
তেতিয়াহলে আপুনি এই ফৰ্মখন ফিল আপ কৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু আপুনি যদি ডাইৰেক্ট ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে, মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, ঠিক আপুনি সেই লিংকটোত ক্লিক কৰিলেও আপুনি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছত যাব পাৰিব। ইয়াতে ধৰা হ'ল আপুনি প্ৰথমতে এতিয়া স্কুল কৰিব লাগিব, স্কুল কৰি দিয়ক। স্কুল কৰি দিয়াৰ পিছত ইয়াতে আপুনি নাম দিব লাগিব, স্কুলৰ আপোনালোকৰ স্কুলখনৰ নামটো দিব লাগিব। আমি আমাৰ স্কুলখনৰ নামটো দিবৰ কাৰণে চেষ্টা কৰিম। বিদ্যালয়খনৰ নামটো দিয়াৰ পিছত আপোনালোকে ইয়াতে বিদ্যালয়খনৰ ইউ ডাইচ কোড দিব লাগিব। ইউ ডাইচ কোড আপোনালোকে দি লওক। ডাইচ কোডটো দিয়াৰ পিছত আপুনি ইয়াতে ইমেইল দিব লাগিব। আপুনি যিটো ইমেইলৰ জৰিয়তে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে সেই ইমেইলটো ইয়াতে দিব লাগিব। আৰু ইমেইলটো দিওঁতে আপুনি শুদ্ধকৈ দিব যাতে কোনো ধৰণৰ অসুবিধা নহয়, ভুল নহয়। আৰু ইমেইলটো দিয়াত যদি ভুল হয়, ভুল হ'লে আপোনাৰ কি নহ'ব, ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট নহ'ব, দুইবাৰ তিনিবাৰ যাব লাগিব। এতিয়া আপুনি মোবাইল নম্বৰ এটা দিব লাগিব, যিটো মোবাইল নম্বৰৰ জৰিয়তে কেতিয়াবা কিবা ধৰক কিবা মেছেজ আহিব পাৰে। গতিকে আপুনি আপোনাৰ মোবাইল নম্বৰটো ইয়াতে দি দিয়ক। মোবাইল নম্বৰটো দিয়াৰ পিছত আপুনি ষ্টেট ছিলেক্ট কৰক, আপোনাৰ কি ষ্টেট হয়। আমাৰ অসম হয়, আমি অসম ছিলেক্ট কৰিছোঁ। ষ্টেটখন ছিলেক্ট কৰাৰ পিছত ইয়াতে আপুনি ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব লাগিব। ডিষ্ট্ৰিক্ট ছিলেক্ট কৰক, আমাৰ ডিষ্ট্ৰিক্ট ওদালগুৰি হয়, গতিকে আমি ওদালগুৰি ছিলেক্ট কৰিছোঁ। তাৰপিছত আপোনাৰ ব্লক ছিলেক্ট কৰিব লাগিব, ব্লক ছিলেক্ট কৰক আপুনি ইয়াতে গৈ। আপোনাৰ যি ব্লক হয় সেই ব্লকটো আপুনি ইয়াতে ছিলেক্ট কৰি লওক। আমাৰ ওদালগুৰি ব্লক আমি ছিলেক্ট কৰিলোঁ। তাৰপিছত আপুনি ইয়াতে চিটি টাউন দিব লাগিব, আমিতো ওদালগুৰি দি ল'লোঁ। তাৰপিছত আপুনি এটা পাছৱৰ্ড দিব লাগিব, পাছৱৰ্ডটো এই ইন ফিউচাৰ আপোনাৰ প্ৰয়োজন হ'ব, গতিকে আপুনি পাছৱৰ্ডটো ভালকৈ শুদ্ধকৈ দি লওক আৰু পাছৱৰ্ডটো আপুনি লিখি থ'ব। গতিকে আপুনি এতিয়া ইয়াতে কেপশ্যনটো বহাই দিয়ক। কেপশ্যনটোত কি আছে চাই লওক, ৱাই জেড জি কিউ আৰ। এই গোটেইখিনি প্ৰচেছ হোৱাৰ পিছত আপুনি তলত ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো আছে, ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰি দিয়ক। আৰু ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা ধৰণে আহি যাব। ইয়াতে চাওক, দৰঙিপাৰা এল পি স্কুল বুলি বৰ সুন্দৰকৈ আহি গ'ল, আমাৰ স্কুলখনৰ নাম আহি গ'ল। এতিয়া চাওক, ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনাৰ এই সুন্দৰকৈ ইয়াতে আহি গ'ল ৰেজিষ্ট্ৰেশ্যন স্কুল, ৱেলকাম দৰঙিপাৰা এল পি স্কুল, আমাৰ স্কুলখনৰ নামটো আহি গ'ল। এতিয়া ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট হ'ল। এতিয়া আপুনি কৰিব লাগিব, ৰেজিষ্ট্ৰেশ্যনটো হৈ গ'ল, এতিয়া ৰেজিষ্ট্ৰেশ্যনৰ পিছত যিখিনি ফৰ্ম ফিল আপ কৰিব লাগে সেই ফৰ্মখিনি আপুনি ফিল আপ কৰিব লাগিব। তাৰ কাৰণে আপুনি এই ওপৰৰ যিটো অপশ্যন আছে ফিট ইণ্ডিয়া স্কুল চাৰ্টিফিকেট, আপুনি ইয়াতে ক্লিক কৰক। ফিট ইণ্ডিয়া স্কুল চাৰ্টিফিকেটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই ফৰ্মখন ওলাব আৰু এই ফৰ্মখন আপুনি এতিয়া ফিল আপ কৰিব লাগিব। এই ফৰ্মখন ফিল আপ কৰাৰ ক্ষেত্ৰত যিখিনি মই অলপ আগতে ভিডিঅ'টোত কৈছিলোঁ যিখিনি ডকুমেণ্টছ, সেই ডকুমেণ্টছখিনি আপোনালোকে ৰেডি কৰি ৰাখিব লাগিব। ইয়াতে এতিয়া কি দিছে, নাম্বাৰ অফ টিচাৰ ট্ৰেইন ইন পি ই, ইয়াতে আপুনি ওৱান দিয়ক আৰু ইয়াতে নামটো লিখি দিয়ক। মই যিহেতু স্কুলখনৰ হেৰি হয়, মই মোৰ নামটোৱে লিখি দিছোঁ ইয়াতে। তাৰপিছত হেভিং প্লে'গ্ৰাউণ্ড, কিমানখন প্লে'গ্ৰাউণ্ড আছে আমাৰ সচৰাচৰ এখনে প্লে'গ্ৰাউণ্ড থাকে, প্লে'গ্ৰাউণ্ড দিয়ক। প্লে'গ্ৰাউণ্ড দিয়াৰ পিছত আপোনাৰ ইয়াতে এটা দিব লাগিব প্লে'গ্ৰাউণ্ডখনৰ চাইজটো কেনেকুৱা, স্কুৱেৰ এই এনেকুৱা ৰাউণ্ড নে এনেকুৱা বেলেগ চাইজৰ। গতিকে আমাৰ প্লে'গ্ৰাউণ্ডখন স্কুৱেৰ হয়, স্কুৱেৰটো দি দিছোঁ। আৰু প্লে'গ্ৰাউণ্ডখনৰ এৰিয়া কিমান, আমাৰ প্লে'গ্ৰাউণ্ডৰ এৰিয়া হয় 15,000 স্কুৱেৰ ফিট, আমি সেইটো দি দিছোঁ 15,000 স্কুৱেৰ ফিট, এইটো দি দিছোঁ। আৰু লেংথ কিমান হয়, ছাইড এই লংগেষ্ট ছাইডটো কিমান হয়, আৰু লংগেষ্ট ছাইডটো হয় আমাৰ 150, সেইটো আমি দি দিলোঁ। এতিয়া প্লিজ ছিলেক্ট ডিষ্টে, এই কি কৰিছে, ছিলেক্ট কৰিব দিছে উইদিন স্কুল, উইদিন 5 মিটাৰ্ছ, বিয়ণ্ড 5 মিটাৰ্ছ, অৰ্থাৎ আমাৰ যিহেতু বিদ্যালয়খন স্কুলৰ লগতে আছে গতিকে আমি উইদিন স্কুল দিছোঁ। দিয়াৰ পিছত ইয়াতে আপুনি এতিয়া ফটোখন ছিলেক্ট কৰিব লাগিব। অলৰেডি ফটোখনৰ কথা কৈছোঁ, ফটোখন আপুনি প্লে'গ্ৰাউণ্ডৰ ফটোখন ৰেডি কৰি ৰাখিব। আৰু প্লে'গ্ৰাউণ্ডৰ ফটোখন 2 MB বেছি হ'ব নোৱাৰিব। এতিয়া আপুনি চুজ ফাইল কৰক, চুজ ফাইল কৰি আমি এই ফটোখন মোৰ ইয়াতে যি ফাইলত আছে ফাইল মতে ছেভ কৰিব, মোৰ এই ফাইলটো আছে, মই সেইটো ছেভ কৰি দিছোঁ। ছেভ কৰাৰ পিছত ইয়াতে যিকোনো দুটা আপুনি ইয়াতে আউটডোৰ স্পৰ্টছ প্লেত কি কি খেলা হয় সেই কথাটো আপুনি লিখিব লাগিব। আপোনালোকৰ বিদ্যালয়ত আউটডোৰ গেম কি কি খেলা হয় সেইটো লিখিব। আমাৰ যিহেতু ক্ৰিকেট খেলা হয়, আমি এই ক্ৰিকেট আমাৰ যিহেতু কি হয় এই ক্ৰিকেট খেলা হয় আমি ক্ৰিকেট লিখিছোঁ, আৰু ফুটবল খেলা হয় আমি ফুটবল লিখিছোঁ। মিনিমাম দুটা আপুনি ছিলেক্ট কৰিব লাগিব। আপোনাৰ যদি বেছি খেলা হয় আপুনি বেছিও ছিলেক্ট কৰিব পাৰে। এই গোটেইখিনি হোৱাৰ পিছত এতিয়া আপুনি তলত গৈ ইয়াতে হেভিং ওৱান পি ই পি এই পি ই অৰ্থাৎ ফিজিকেল এডুকেশ্যনেল পিৰিয়ড ইটছ ডে কৰা হয়নে নহয় সেইটো আপুনি ইয়েছ ন' কৰিব লাগিব। আমাৰ বিদ্যালয়ত কৰা হয় যিহেতু আমি ইয়েছ দিছোঁ। ইয়াৰ পিছত আপুনি কি কৰিব লাগিব, হেভিং অল ষ্টুডেণ্ট স্পেণ্ডিং 60 মিনিটছ
অর মোর অন ফিজিক্যাল এক্টিভিটি ডেইলি, দিনটোত তেখেতে এই ছাত্র বা ছাত্রীজনে এই 30 মিনিট ফিজিক্যাল এক্টিভিটিত কথাই নে নকতায় সেই কথাখিনি দিব লাগিব। মিনিটস পার ডে উইথ দি এসেম্বলি, এসেম্বলি অর্থাৎ মর্নিং এসেম্বলি সময়ত কিমান টাইম কটায়, মর্নিং এসেম্বলি সময়ত আমার 5 মিনিট কটায়, 5 মিনিট দি দিলোঁ। এই ফিজিক্যাল এডুকেশনাল পিরিয়ডত কিমান টাইম কটায়, সেই সময়ত আমি 30 মিনিট দি দিলোঁ। আমি বিফোর স্কুল আওয়ার্স আফটার স্কুল আওয়ার্স ইয়াতে আমি 30 মিনিট দি দিলোঁ। আৰু আদাৰ এই ফ্ৰী প্লে, তেওঁলোকেতো ঘৰত বহুত টাইম খেলে, গতিকে সেই সময়ত আমি ইয়াতে প্ৰায় 45 মিনিট দি দিছোঁ। এইখিনি হোৱাৰ পিছত ইয়াতে আপুনি কি কৰিব লাগিব, ডিক্লাৰেশ্যনত ক্লিক কৰিব লাগিব, ক্লিক কৰি ছাবমিট কৰিব লাগিব। এতিয়া মই এই চেগতে আপোনালোকক আৰু এটা কথা কৈ থৈ দিওঁ, তলত আৰু 3টা অপশ্যন আছে, ৰিকুৱেষ্ট ফৰ 3 ষ্টাৰ আৰু তলত অপশ্যন আছে ৰিকুৱেষ্ট ফৰ 5 ষ্টাৰ। আপোনালোকৰ স্কুলখন এইটো চাৰ্টিফিকেটখন পালে কিন্তু ইয়াৰ পিছতো স্কুলখন আপোনাৰ 3 ষ্টাৰ কেটেগৰীৰ হয়নে নহয় বা 5 ষ্টাৰ কেটেগৰী হয়নে নহয় এইখিনিতো ইয়াতো আপুনি কি কৰিব পাৰে, এপ্লাই কৰিব পাৰে। কিন্তু এইটো আমি বৰ্তমান এপ্লাই কৰা নাই, কিন্তু আপোনালোকে এইটো এপ্লাই কৰিব পাৰে। এতিয়া এই গোটেইখিনি প্ৰচেছ হোৱাৰ পিছত ইয়াতে আপুনি ছাবমিট কৰি দিয়ক। ছাবমিট কৰাৰ পিছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো যদি একো ফিল আপত ভুল হোৱা নাই, আপোনাৰ এই ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট হ'ব আৰু ইয়াতে ডাউনলোড চাৰ্টিফিকেট বুলি আহি যাব। আমি এতিয়া অকণমান ৱেইট কৰি লওঁ, তাৰপিছত চাম। এতিয়া চাওক, রেজিস্ট্রেশন ওয়েলকাম দৰঙিপাৰা এল পি স্কুল হৈ গ'ল, ফিট ইণ্ডিয়া স্কুল চাৰ্টিফিকেট, ইয়ৰ ৰিকুৱেষ্ট হেভ ছাবমিট ছাকচেছফুলি, আমাৰ ৰিকুৱেষ্টটো ছাকচেছফুলি ছাবমিট হৈ গৈছে বুলি কোৱা হৈছে। আৰু এতিয়া তলত যাওক, আপুনি তলত যেতিয়া যাব গ'লে ইয়াতে চাওক ডাউনলোড চাৰ্টিফিকেট বুলি আছে। যেতিয়া আপুনি চাৰ্টিফিকেটখন ডাউনলোড কৰিব, ডাউনলোড কৰাৰ লগে লগে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ যাব। এতিয়া আমি ইয়াতে ক্লিক কৰিম, যেতিয়া আমি ইয়াতে ক্লিক কৰিম, ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাব চাৰ্টিফিকেটখন অট'মেটিকেলি ইয়াতে ডিছপ্লে হৈ গৈছে আৰু সেইখন আপুনি ইয়াতে এই প্ৰিণ্ট আউট কৰি স্কুলত থৈ দিব পাৰিব। এইখন চাৰ্টিফিকেট আহি গ'ল, চাওক এই চাৰ্টিফিকেটখন আহি গ'ল। এতিয়া চাওক এইখন ধুনীয়াকৈ চাৰ্টিফিকেট, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰী অফ ইউথ এফেয়াৰ এণ্ড স্পৰ্টছ চাৰ্টিফিকেট অফ ৰিকগনাইজেশ্যন দৰঙিপাৰা এল পি স্কুল, ধুনীয়া কৰি স্কুলৰ নাম আহি গৈছে আৰু ইয়াতে এই গোটেই চাৰ্টিফিকেটখন বৰ ধুনীয়াকৈ দিছে। গতিকে আপোনালোকে এনেকুৱা ধৰণে তলত এই ছিগনেচাৰ আছে, এই একতা বিস্ময় আৰু সিদ্ধাৰ্থ সিং লংগিয়াম, এই ছিগনেচাৰ আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু ফিট ইণ্ডিয়াৰ, ইয়াৰ মিছন ডাইৰেক্টৰ ফিট ইণ্ডিয়াৰ ছিগনেচাৰ আছে আৰু ইয়াতে জইণ্ট ছেক্ৰেটৰী গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ছিগনেচাৰ আছে। গতিকে এনেকুৱা ধৰণে চাৰ্টিফিকেটখন আহি যায় আৰু লগে লগে আহিব। গতিকে এনেকুৱা ধৰণে আপোনালোকে এই কামখিনি কৰক, কামখিনি কৰি আপোনালোকৰ বিদ্যালয়খন ৰেজিষ্ট্ৰেশ্যন কৰি চাৰ্টিফিকেটখন ডাউনলোড কৰক। আৰু লগতে আপুনি 3 ষ্টাৰ আৰু 4 ষ্টাৰৰ কাৰণেও ডাউনলোড কৰিব পাৰে, এই মানে এপ্লাই কৰিব পাৰে, সেইটো আপোনালোকৰ নিজৰ কথা। গতিকে শ্ৰোতা ছাৰ বাইদেউসকল, এইটোৱে আছিল ভিডিঅ'টো আছিল, আপোনালোকে নিশ্চয় এই ভিডিঅ'টো যদি উপকৃত হ'ব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে নিশ্চয় আগলৈকে ভিডিঅ'টো ফৰৱাৰ্ড কৰিব। এতিয়া লাষ্টত এটা কথা কৈ থৈ দিওঁ, এই গোটেইখিনি হোৱাৰ পিছত এই ওপৰত যিটো অপশ্যন আছে এইটো আপুনি ক্লিক কৰাৰ লগে লগে এইখন ক'ত ডাউনলোড কৰে আপুনি ডাউনলোড, মই ডেস্কটপত কৰি থৈ দিছোঁ, এইটো ডাউনলোড হৈ গ'ল। গতিকে আজিলৈকে ভিডিঅ'টো ইমানেই, আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। থেংক ইউ।